লাইশাকৰ লগত পৰ্ক বুলি ক'লে পৰ্ক লাভাৰসকলৰ মুখত না বুলি চাগে খুব কমেই ওলাব, মোৰ মুখতো সহজে নোলায় পিছে। আৰু লাইশাকৰ লগত এই পৰ্কৰ ৰেচিপিটো মাক সৰুৰে পৰা বনাই অহা দেখিছোঁ। লাইশাকৰ পাতখিলাৰ লগতো বনায়ে, কিন্তু লাইশাকৰ এই ফুলফুলা কোমলীয়াকেইটা এইকেইটাও পেলাই নিদিয়ে। আলু আৰু মাংসখিনি একেবাৰে সিজি যোৱাৰ পিছত লাষ্টত দি দিয়ে আৰু আধা সিজাকৈ ৰাখে। খাই কেনেকুৱা ভাল লাগে, অকণমান মিঠা মিঠা লাগে, এনেকৈ ট্ৰাই কৰি চাব, বহুত ভাল লাগে। আৰু এইটো হৈছে মিচিং মছলা, যিটো আমাৰ ভাষাত জনি বুলি কয়, আপোনালোকৰ ভাষাত কি বুলি কয় কমেণ্ট কৰিব। লাষ্টত অকণমান দি দিব লাগে, কেনেকুৱা ধুনীয়া ফ্লেভাৰ এটা আহে জনিটোৰ পৰা। আৰু এয়াই মাৰ পৰা শিকি এতিয়াও বনাই আছোঁ লাইশাকৰ লগত পৰ্ক। কেনেদৰে কোনে কোনে ভাল পায় কমেণ্ট কৰিব আৰু পৰ্ক লাভাৰসকলে শ্বেয়াৰ কৰিব। বাই।